Pratyavitra Saiso Jatin Gosamide Bondhubor Dilip Sankaradeva Purani Bodho Sanjib Kumar Borkakoti Hamal ব্যক্তি Dr Buljit Buragohain আমাৰ সহযোগী সংস্থাসমূহৰ কৰ্মকৰ্তাসকল আৰু এই কৰ্মশালাত অংশগ্ৰহণকাৰীসকল আজি এই দুদিনে যিখন কৰ্মশালা আমি ইয়াত অনুষ্ঠিত কৰিলোঁ যদিও অংশগ্ৰহণকাৰী কম হৈছে আমি ভাবোঁ এইখন যথেষ্ট সফল হৈছে কাৰণ ইয়াৰ অংশগ্ৰহণকাৰীসকলৰ যিটো সঁহাৰি আমি পাইছোঁ সেইটো যথেষ্ট ধনাত্মক আৰু তেখেতসকল যে আগলৈকো এই বিষয়ে চৰ্চা কৰিবলৈ আগ্ৰহী তাৰ সাক্ষ্য আমি পাইছোঁ আৰু আমি এইটো চেষ্টা কৰিম যাতে ভৱিষ্যতে আৰু এনেকুৱা কৰ্মশালা আমি পাতিব পাৰোঁ আমি ছ'চাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱৰ তৰফৰ পৰা শংকৰদেৱৰ যিটো পৰম্পৰা ধৰ্মীয় দিশটো বাদ দি সাহিত্য আৰু সংস্কৃতিৰ দিশত লুপ্তপ্ৰায় দিশবিলাক পুনৰুদ্ধাৰ কৰিবলৈ চেষ্টা কৰি আহিছোঁ আমাৰ ছেক্ৰেটাৰী ইতিমধ্যে কৈছে ভাওনাৰ আৰ্যসমূহ বিকৃত হৈ গৈছিলে কলিকতীয়া আৰ্যই গোটেই অসম চানি ধৰিছিলে আমি সেইবিলাক শুদ্ধ কৰি নতুন শুদ্ধ ৰূপত প্ৰচলন কৰাই নহয় সেয়া উৎপাদন কৰাৰ ক্ষেত্ৰত আমি যত্নপৰ হৈ 29জন যুৱক যুৱতীক প্ৰশিক্ষণ দিয়ালোঁ 1.5 মাহ ধৰি আৰু তেওঁলোকে অসমৰ বিভিন্ন ঠাইত তেওঁলোকে উৎপাদন কেন্দ্ৰ এতিয়া চলাই আছে ঠিক তেনেকৈ আমাৰ পুথি চিত্ৰৰ যিটো শৈলী শংকৰী চিত্ৰ শৈলী সেইটো লুপ্ত হৈ গৈছিলে প্ৰায় 150 বছৰ ধৰি কোনো পুথি চিত্ৰ অংকন হোৱা নাছিলে মৃদু মৌচম বৰাই সেইটো অধ্যয়ন কৰি পুনৰুদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছিলে আৰু সেইটো আমি ছ'চাইটিৰ ফালৰ পৰা আমি যেতিয়া হাতত ল'লোঁ তাৰপিছত এতিয়ালৈকে প্ৰায় 550 মান শিল্পী ওলাল গোটেই অসমত গতিকে সেয়া এটা আমি পুনৰুদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ কোচবিহাৰত মধুপুৰ থানত প্ৰথমখন আন্তৰ্জাতিক ৰাষ্ট্ৰীয় কৰ্মশালা ছেমিনাৰ শংকৰী সংস্কৃতিৰ বিষয়ত আমি পাতিলোঁ মাজুলীৰ সংস্কৃতিক লৈ পেলাই প্ৰথমখন আন্তৰ্জাতিক সন্মিলন আমি পাতিছিলোঁ গতিকে আমি যিখিনি কাম কৰি গৈছোঁ তালিকাখন যথেষ্ট দীঘলীয়াই এতিয়া সেইবিলাক ক'লে আমাৰ নিজৰ কথা বেছিকৈ কোৱা হ'ব কিন্তু এইখিনি এইকাৰণে মই ক'লোঁ যে আমি যেতিয়া ব্ৰজাৱলীটো এতিয়া গ্ৰহণ কৰিছোঁ চেষ্টা কৰিম যাতে এইটো দিশত আৰু কাম কৰিব পাৰোঁ ইতিমধ্যে আমি যোগাযোগ কৰিছোঁৱেই পৰৱৰ্তী পদক্ষেপৰ কাৰণে অথনি কোনোবাই এগৰাকীয়ে বৰগীতৰ কিবা শব্দৰ কথা সুধিছিলে গতিকে তেওঁৰ জ্ঞাতাৰ্থে মই জনাম যে বৰগীতসমূহৰ শব্দবিলাকৰ অৰ্থ থকা কিতাপ বিভিন্ন পোৱা যায় তাৰে এখন হৈছে ভূপেন্দ্ৰনাথ ওজা তেওঁ লিখা বৰগীতৰ কিতাপ সেইখন বাণী মন্দিৰে প্ৰকাশ কৰিছিলে গতিকে যিসকলে বৰগীতৰ শব্দবিলাকৰ অৰ্থ নাজানে সেই নিচিনা গ্ৰন্থবিলাক সংগ্ৰহ কৰা উচিত আৰু আপোনালোকক বিভিন্নজনে এইটো কৈ গৈছে যে শংকৰদেৱৰ নিজৰ যিখিনি সাহিত্য কৃতি সেইবিলাক অধ্যয়ন কৰিব লাগে ছেকেণ্ডেৰী চ'ৰ্চত পঢ়াতকৈ সদায় প্ৰাইমেৰী চ'ৰ্চ পঢ়িব লাগে আপোনালোকে নিজে শংকৰদেৱৰ মূল ৰচনাবিলাক পঢ়িব তেতিয়া আচল কথাবিলাক জানিব তাৰ ব্যাখ্যাবিলাক কোনে কেনেকৈ কৰিছে সেইবিলাক পিছত আৰু কালিয়ে আজি আপোনালোকে এটা কথা নিশ্চয় গম পালে
যে ব্ৰজাৱলীটো এটা কৃত্ৰিম ভাষা নহয়, এইটো সকলোৱে একে সুৰে কৈছে। ইমান দিনত যিটো কথা প্ৰচলিত হৈ আছিলে এইটো একেবাৰে ভুল। এইটো এতিয়া গোস্বামী ছাৰেও কৈছে ব্ৰজাৱলী বুজি পাব গ্ৰাম্য লোকৰ তাৰ অৰ্থ হ'ল কি এইটো লিংগুৱা ফ্ৰাংকা আছিলে সেই সময়ৰ। অসম তথা উত্তৰ ভাৰতৰ এইটো লিংগুৱা ফ্ৰাংকা, জনসাধাৰণৰ কথিত ভাষা। সেই কথিত ভাষাটোক শংকৰদেৱে মান্য ভাষাৰ ৰূপ দিলে। শংকৰদেৱৰ মূল উদ্দেশ্যটোৱে আছিল পণ্ডিতক টাৰ্গেট কৰা নহয়, পণ্ডিতৰ উদ্দেশ্যে তেখেতৰ বক্তব্য উপস্থাপন কৰাটোৱে তেখেতৰ উদ্দেশ্য হোৱাহেঁতেন। তেখেত যিহেতু সংস্কৃত পণ্ডিত আছিল, তেখেতে গোটেইখিনি কিতাপ সংস্কৃততে লিখিলেহেঁতেন, কিন্তু একমাত্ৰ ভক্তি ৰত্নাকৰৰ বাহিৰে বাকী আটাইবিলাক গ্ৰন্থ জনগণৰ কথিত ভাষাত লিখিছে। আৰু বিশেষকৈ ব্ৰজাৱলী যাতে একেবাৰে গ্ৰামীণ লোকে বুজি পায়। তেখেতৰ বাকীখিনি সাহিত্য কমন পিপলৰ কাৰণে, কমন পিপলৰ দুটা ভাগ থাকেতো, এটা ধৰক মিডল ক্লাছ, এটা লোৱাৰ মিডল ক্লাছ। গতিকে যিটো একেবাৰে কলকিয়েল ভাষা আছিলে সেইটো লোৱাৰ মিডল ক্লাছৰ নিচিনা মানুহখিনি, গতিকে সেইখিনিকো তেখেতে টাৰ্গেট কৰিছিলে। আৰু আমাৰ বিভিন্নজনে দেখাইছে কালিয়ে আজিয়ে কেনেকৈ জনসাধাৰণৰ ভাষা ব্যৱহৃত শব্দবিলাক সোমাইছিলে। অথনি মুকুল চক্ৰৱৰ্তীয়েও কৈছে বোধহয় বৰ শব্দটো, মানে যিটো দৰা গ্ৰুম, বৰ শব্দটো আহি সোমাইছে। গতিকে তেনেকৈ জনসাধাৰণৰ ব্যৱহৃত শব্দবিলাক লৈ পেলাই তেখেতে এইটো চৰ্চা কৰিছিলে। এই যিবিলাক কথা এইবিলাক আপোনালোকে নিজে উপলব্ধি কৰিব। আপোনালোকে কোনোবা প্ৰফেচাৰে কিবা কৈছে সেইবিলাক কথা বাদ দিয়ক। আৰু এইটো আপোনালোকতো মুকুল চক্ৰৱৰ্তীদেৱে প্ৰমাণ কৰি দিলে যে মহাশয় বাণীকান্ত কাকতিয়ে কোৱা কথাখিনি এতিয়া অবছলেট। বিঞ্চি কুমাৰ বৰুৱাৰ দিনৰ পৰা এটা নিউ থিংকিং আৰম্ভ হ'ল। গতিকে যিসকলে মহাশয়কে এনেকৈ কৈছিলে, গতিকে এইটোৱে শুদ্ধ, সেইটো কথা একবাৰে ভুল। মহাশয় আৰু বাণীকান্ত কাকতিৰ বাক্য শিলৰ ৰেখা নহয়। তাৰ পিছত বহুতখিনি গৱেষণা হৈছে আৰু গৱেষণাটো নিৰন্তৰ আগবাঢ়ি যায়। আপোনালোকেও নতুন নতুন কথা উদ্ভাৱন কৰিব। গতিকে নিজৰ চিন্তা শক্তিটোক বিকশিত কৰক আৰু জাতিটোক সমৃদ্ধ কৰক। সভাপণ্ডিত অলপ মানে ভাগৰুৱা হৈ গৈছে, কাৰণ গোটেইখন ঋণাত্মক দিশত, কিন্তু তথাপি আমি কাম কৰি যাম। এতিয়া আমি বিহু আৰু বৰগীতক আন্তৰ্জাতিক স্বীকৃতি দিয়াবৰ কাৰণে চেষ্টা কৰি আছোঁ। আন্তৰ্জাতিক মহলত যিসকল বিশেষজ্ঞ তেওঁলোকে কৈছে যে ইউ প্ৰচিড, কেৱল অসম চৰকাৰে প্ৰস্তাৱটো পঠালে হয়। গতিকে যাকে পাইছোঁ, কালি ননীগোপাল মহন্তকো কৈছোঁ যে অকণমান এইখিনি কথাখিনি মিনিষ্টাৰক কৈ দিয়ক। আমি ক'লে মিনিষ্টাৰৰ পিছে পিছে গৈ নকৰোঁ, ডিৰেক্টৰেটত ফাইলটো পৰি আছে। অসম চৰকাৰে ভাৰত চৰকাৰলৈ পঠালে কামটো হৈ যাব, কাৰণ যিখন ইণ্টাৰনেশ্যনেল বডিয়ে বিশ্ব ঐতিহ্য স্বীকৃতি দিয়ে তাত ভোটিং ৰাইট আছে 80 জনৰ। গোটেই পৃথিৱীত তাৰে 8 জন ভাৰতৰ, তাৰে 2 জন অসমৰ, আৰু সেই 2জন মই আৰু দিলীপ চাংকাকতি। আমি যথেষ্টখিনি কেম্পেইন কৰি আছোঁ। এইখিনি কথা নিজৰ ঢোল বজোৱাৰ নিচিনা হ'ল, কিন্তু আপোনালোকক এইকাৰণে কৈছোঁ যে আমি একেবাৰে দুখীয়া নহয়, আৰু আমাৰ লাহে লাহে অসমীয়া মানুহবিলাক দৰকাৰী স্থানবিলাক পাইছেগৈ। গতিকে এইখিনি সুবিধা সকলোৱে যাতে লয়। ধন্যবাদ।